हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोके চাইছে rzktutorial। আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে কি আছে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কমিটিৰ প্ৰতিবেদনত। হয় ফ্ৰেন্ড, অসম চুক্তিৰ এই ৰূপায়ণ কমিটিৰ প্ৰতিবেদনত কি আছে সেই বিষয়ে আজিৰ এই ভিডিওটোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, তেতিয়া আপোনালোকে বিস্তাৰিত জানিব পাৰিব সেই ৰূপায়ণ কমিটিৰ প্ৰতিবেদনত কি কি আছে। তো ফ্রেন্ড, আহক আজিৰ ভিডিওটো আৰম্ভ কৰো। আৰু যদি ভিডিওটো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব। অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কমিটিৰ চূড়ান্ত প্ৰতিবেদনত উল্লেখ থকা কেইটামান বিশেষ পৰামৰ্শ। কিয় 13 জন সদস্যৰে স্বাক্ষৰিত প্ৰতিবেদন গৃহ মন্ত্ৰালয়ৰ হাতত পৰাৰ পিছতো আনুষ্ঠানিকভাৱে গ্ৰহণ কৰা নাই গৃহমন্ত্ৰীয়ে? কি আছে এই প্ৰতিবেদনত? 1 নম্বৰত আছে যে অসম বিধানসভা আৰু লোকসভা 2/3 আসন খিলঞ্জীয়াৰ কাৰণে সংৰক্ষণ কৰা হোক। তাৰ উপৰিও 16% আসন অনুসূচিত জাতি আৰু জনজাতিৰ কাৰণে সংৰক্ষণ কৰা ৰখা হোক। এই পৰামৰ্শত সহমত পোষণ কৰিছে 10 জন সদস্যই, বাকী 3 জন সদস্যই 100% সংৰক্ষণ হোৱাটো বিচাৰিছে। 2 নম্বৰত আছে 1951 চনৰ নাগৰিকপঞ্জীত অন্তৰ্ভুক্ত লোকসকলৰ সতি সন্ততিক জাতি, উপজাতি, জনগোষ্ঠী, ধৰ্ম, ভাষা, বৰ্ণভেদে খিলঞ্জীয়া বুলি ধৰা হোক। 3 নম্বৰত আছে অসমত উচ্চ সদন গঠন কৰা হোক, অসমত ILP ব্যৱস্থা প্ৰৱৰ্তন কৰা যাওক। 4 নম্বৰত আছে ৰাজ্য চৰকাৰৰ অধীনৰ চাকৰিৰ ক্ষেত্ৰত খিলঞ্জীয়াৰ কাৰণে 80% সংৰক্ষণ কৰা হোক। 5 নম্বৰত আছে অসমীয়া আৰু খিলঞ্জীয়া ভাষাসমূহৰ উত্তৰণৰ কাৰণে পদক্ষেপ লোৱা হোক। 6 নম্বৰত আছে কমিটিখনৰ টাৰ্মছ অফ ৰেফাৰেন্সত অসম বিধানসভা আৰু স্থানীয় নিকায় নিগমত অসমীয়া লোকৰ কাৰণে সংৰক্ষণৰ সন্দৰ্ভত পৰামৰ্শ আৰু চাকৰিৰ ক্ষেত্ৰত খিলঞ্জীয়াৰ কাৰণে সংৰক্ষণৰ দিশত পৰামৰ্শৰ কথা কোৱা হৈছে। তাৰপিছত কৈছে যে উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ে সংৰক্ষণৰ ক্ষেত্ৰত 50% সীমাৰেখাৰ নিৰ্ধাৰণ কৰি থৈছে আৰু যোৱা ডিচেম্বৰত এখন ৰাজপত্ৰিত জাননীৰ যোগেদি অসমক কেন্দ্ৰীয় চৰকাৰে ILP ব্যৱস্থাৰ পৰা আঁতৰাই আনিছে। তো ফ্ৰেন্ড, আজিৰ ভিডিও যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।